নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা শিবসাগৰ পুনৰ বনচাইন অভিযান জিলা প্ৰশাসনৰ ধাৰাবাহিক প্ৰতিবাদৰ পিছতে তৎপৰ হৈ পৰিছে শিবসাগৰ জিলা প্ৰশাসন শিবসাগৰত আইন শান্তি শৃংখলা ভংগ কৰাৰ সংকাত বনচাইনৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে শিবসাগৰ জনগোষ্ঠীয় সংগঠনৰ বিষয়ববীয়াক সমন জাৰি কৰিছে প্ৰশাসনে প্ৰতিবাদ উত্তেজনাপূৰ্ণ মন্তব্য দিলে গ্ৰেপ্তাৰ লগতে ভৰিব লাগিব জৰিমনা ভাৰতীয় ন্যায় সংহিতা T308 অনুসৰি জাৰি কৰা হৈছে নিৰ্দেশনা বীৰ লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহা জাতীয় সংগ্ৰামী সেনা অসমৰ সভাপতি চিত্ৰ বৰুৱালৈ সমন জাৰি কৰা হৈছে অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক পৰকজ্যোতি দাস আটাচুৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক ভাস্কৰ বৰগোহাঁইকে ধৰি বহুকেইটা জাতীয় জনগোষ্ঠীৰ সংগঠনৰ নেতালৈ সমন জাৰি কৰা হৈছে শিৱসাগৰৰ কাৰ্যবাহী দণ্ডাধীশ নেকিব চৈয়দ বৰাৰ ওচৰত হাজিৰ কৰাৰ নিৰ্দেশ দিয়াৰ পাছতেই প্ৰায় 20গৰাকী নেতাই বন্দত স্বাক্ষৰ কৰে শিৱসাগৰ জিলা প্ৰশাসনে বন্দত চহী কৰিবলৈ দিয়া নিৰ্দেশ নামানে শৃংখল চলিহাই বীৰ লাচিত সেনাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাই ঘোষণা কৰিছে এই কথা প্ৰশাসনৰ বন্দত স্বাক্ষৰ নকৰে শৃংখল চলিহাই নিজৰ স্থিতিতে অটল বুলি ঘোষণা কৰিছে চলিহাই প্ৰয়োজনত কাৰাগাৰলৈ যাম কিন্তু বন্দত স্বাক্ষৰ নকৰোঁ বুলি শিৱসাগৰ জিলা প্ৰশাসনক স্পষ্ট কৰি দিছে শৃংখল চলিহাই আমি কেতিয়াও মুছলমানক এৰি যাবলৈ কোৱা নাই বুলি কৈছোঁ আমি কৈছোঁ সন্দেহজনক বাংলাদেশী উজনি অসম এৰি যাব লাগিব এনেদৰে মন্তব্য কৰে শৃংখল চলিহাই সিঙৰ নাৰকীয় ঘটনাৰ পিছতে উজনিৰ বিভিন্ন প্ৰান্তত মিয়াহতা অভিযান চলাইছে এতিয়া সদৌ টাই আহোম ছাত্ৰ সন্থাই দেওবাৰৰ পৰা সদৌ টাই আহোম ছাত্ৰ সন্থাৰ প্ৰতিখন আঞ্চলিক কমিটীয়ে মিয়া বিচাৰি চলাইছে অভিযান মৰাণৰ খোৱাং অঞ্চলত চাৰিলেনযুক্ত পথ নিৰ্মাণত নিয়োজিত সন্দেহজনক মিয়া দুটা অস্থায়ী শিবিৰত দেওবাৰে নিশা আটাচুৰে চলাই অভিযান আটাচুৰ কৰ্মকৰ্তাসকলে সন্দেহজনক মিয়াসকলক শনিবাৰৰ পূৰ্বে উজনি অসম এৰি যাবলৈ ভাবুকি দিয়ে উজনি অসম ত্যাগ কৰিবলৈ মিয়াক এসপ্তাহৰ সময়সীমা বান্ধি দিছে সদৌ টাই আহোম ছাত্ৰ সন্থাই অন্যথা যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হলে জগৰীয়া নিজে হ'ব লাগিব বুলি হুংকাৰ আনহাতে মিয়াক কামত নাৰাখিবলৈ উজনি সকলো ঠিকাদাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আৰু ৰাইজক আহ্বান জনাইছে সংগঠনটোৱে বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ বিৰুদ্ধে সৰব টাই আহোম যুৱ পৰিষদ চমুকৈ টাইপ' আব্দুল ৰচিদ মণ্ডলক য'তে পায় তাতেই ব্যৱস্থা লোৱা হ'ব বুলি সকিয়নি দিছে টাইপাৰে উজনি অসমৰ পৰা 30 সংগঠনে মিয়া মুছলমানক খেদিব নোৱাৰে বুলি কৰা মন্তব্যৰ পিছতে সৰব হৈ পৰিছে টাইপ' সংগঠন খিলঞ্জীয়া ভূমিপুত্ৰৰ অসমত মিয়া মুছলমানৰ স্থান নাই বুলি মন্তব্য কৰিছে টাই আহোম যুৱ পৰিষদৰ এই সন্দৰ্ভত কংগ্ৰেছ দলৰ শীৰ্ষ নেতৃত্বকো সকিয়নি টাইপাৰ কংগ্ৰেছৰ স্থিতি খিলঞ্জীয়া বিৰোধী হলে উজনিত ৰাইজে কংগ্ৰেছক যিদৰে জয়যুক্ত কৰিব পাৰে তেনেদৰে পৰাস্তও কৰিব পাৰে বুলি কৈছে সংগঠনটোৱে ৰাইজৰ শেহতীয়া পৰিস্থিতিক লৈ ৰাজ্যপালক সাক্ষাৎ AIDFৰ ঢিংকাণ্ড আৰু উজনিৰ ঘটনাক লৈ সোমবাৰে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক সাক্ষাৎ কৰে AIDF নেতৃত্বই হিন্দীভাষী আৰু উজনিৰ মুছলমানক হুংকাৰ দিয়াক লৈ ৰাজ্যপালক স্মাৰক পত্ৰ প্ৰেৰণ কৰা হয় মুছলমানক হুংকাৰ দি দল সংগঠন ব্যক্তিক গ্ৰেপ্তাৰ কৰাৰ দাবী অসমত যাতে ভাতৃঘাতী সংঘৰ্ষ নহয় তাৰ বাবে ৰাজ্যপালক ব্যৱস্থা কৰিবলৈ আহ্বান জনায় AIDF নেতৃত্বই ঢিঙৰ অভিযুক্তক এই ঘটনাৰ বাবে মুছলমান সমাজক দায় জাপি দিয়া হৈছে বুলি অভিযোগ কৰে AIDFএ খিলঞ্জীয়াৰ ওচৰত আক্ৰমণক লৈ মংগলত উত্তেজনা অব্যাহত আছে ঘটনাৰ প্ৰতিবাদ স্বৰূপে দেওবাৰে দোকান পোহাৰ বন্ধ ৰাখি প্ৰতিবাদ সাব্যস্ত কৰিছিল যদিও সোমবাৰে পুৱাৰে পৰা ক্ৰমাৎ স্বাভাৱিক হৈছে এতিয়া পৰিস্থিতি দেওবাৰে মংগলদৈ মাছৰ বজাৰ হিন্দুত্ববাদী এজন নেতাক আক্ৰমণক লৈ সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি ঢিঙৰ কিশোৰী ধৰ্ষণ কাণ্ডক লৈ অব্যাহত আছে ধাৰাবাহিক প্ৰতিবাদ ঢিং আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ঢিং আঞ্চলিক নাৰী সুৰক্ষা সমিতি ঢিং বজাৰ ব্যৱসায় সমিতি আৰু বিধংসী ঢিংবাসী ৰাইজত প্ৰতিবাদী সাব্যস্ত কৰিছে অন্বেষণ কাৰ্যসূচী হাতত লৈছে অন্বেষণত ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কৰিছে অংশগ্ৰহণ ঢিং কাণ্ডক লৈ কঠোৰ হৈছে চৰকাৰ ঢিং কাণ্ডক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী কেশৱ মহন্তই কৈছে যে অপৰাজনিত ঘটনা আৰু ড্ৰাগছৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ চৰকাৰ সদায় বদ্ধপৰিকৰ অপৰাজনিত ঘটনা আৰু ড্ৰাগছৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে লাডাখত নতুন 5খন জিলাৰ নাম ঘোষণা কৰা হৈছে সোমবাৰে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ঘোষণা কৰিছে লাডাখৰ নতুন 5খন জিলাৰ নাম কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এক্স হেণ্ডেলযোগে জনালে এই কথা উন্নত আৰু সমৃদ্ধিশালী লাডাখ সৃষ্টিৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰই শিৱসাগৰ দিন ডকাইতি ঘটনা 15জনীয়া দুৰ্বৃত্ত দলে এখন কাপোৰৰ ব্যৱসায়ৰ পৰা লুটি নিছে 1500 টকা দেওবাৰে নাহৰকঠীয়া দিচাম বাগানত সংঘটিত হৈছে এই ঘটনাটো নছিৰুদ্দিন আহমেদ নামৰ যুৱকজনক ডকাইতি কৰিছে দুৰ্বৃত্তৰ দলটোৱে শাৰীৰিকভাৱেও আক্ৰমণ কৰিছে যুৱকজনক দক্ষিণ কামৰূপৰ মিৰ্জাৰ চকত মিয়া খেদা অভিযান চলালে পলাশবাৰী সুৰক্ষা বাহিনীয়ে দক্ষিণ কামৰূপৰ মিৰ্জা জামৰতল লাচিত নগৰৰ এগৰাকী কন্যা সন্তানৰ মাকক ৰাজমিস্ত্ৰীৰ লগত কাম কৰিবলৈ অহা দুগৰাকী পত্নী থকা এজন মিয়া সম্প্ৰদায় লোকে পলুৱাই নিয়া ঘটনাৰ পিছতে চলিছে মিয়া খেদা অভিযান
লাভজেহাটৰ এই ঘটনাৰ এসপ্তাহৰ পিছতো পলাশবাৰী আৰক্ষীয়ে একো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ কৰিছে, যাৰ বাবে পলাশবাৰী সুৰক্ষা বাহিনীয়ে পলাশবাৰী আৰক্ষী থানা চৌহদত সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। আনহাতে পলাশবাৰী সুৰক্ষা বাহিনীয়ে মিৰ্জা চকত কিছু দোকান দি মিয়া সম্প্ৰদায়ৰ লোকক এদিনৰ সময়সীমা বান্ধি দিছে। শীঘ্ৰে দোকানৰ সামগ্ৰীসহ মিয়া সম্প্ৰদায়ৰ লোকক ঠাই এৰিবলৈ আহ্বান জনাইছে পলাশবাৰী সুৰক্ষা বাহিনী। মঙ্গলদৈ দুই নকল সোণ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। মঙ্গলদৈ ভেবাৰ ঘাটৰ পৰা নকল সোণ সৰবৰাহকাৰী দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত দুজন বঙাইগাঁৱৰ হুছেইন আলী আৰু কলাইগাঁও ভকতপাৰাৰ শ্বাহাবুল ইছলাম। ধৃত দুইৰে পৰা নকল সোণৰ টুকুৰা উদ্ধাৰ কৰা হৈছে। এবিচি বাছ আস্থানত ৰক্তাক্ত অৱস্থাত এজন যুৱকক উদ্ধাৰ। এবিচি বাছ আস্থানত অচেতন অৱস্থাত স্থানীয় লোকে উদ্ধাৰ কৰে যুৱকজন। এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই যুৱকজনৰ পৰিচয়। ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে যুৱকজনক উদ্ধাৰ কৰি চিকিৎসাৰ ব্যৱস্থা কৰিছে। জুনমণি ৰাভাৰ মাতৃৰ সোণৰ চেইন থপিয়াই নিলে দুৰ্বৃত্ত। শুকুৰবাৰে সন্ধিয়াৰ ভাগত সংঘটিত হৈছে এই ঘটনাটো। চিলনি চোৰৰ টাৰ্গেট হ'ল এইবাৰ জুনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভা। উদালপাকৰা আৰক্ষী চকীয়ে টহল নিদিয়াৰ অভিযোগ কৰিছে স্থানীয় লোকে। নুমলীগড়ৰ কালিয়ানী চাহ বাগিচাত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে। কোনো দুৰ্বৃত্তই হত্যা কৰি মৃতদেহটো পেলাই থৈ যোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে। ঘটনাস্থলীত নুমলীগড় আৰক্ষী উপস্থিত হৈ ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। এবছৰৰ পিছত আৰক্ষী জালত পৰিল পলাতক হৈ থকা দলবদ্ধ ধৰ্ষণ দুই অভিযুক্ত। চৰ অঞ্চলত আত্মগোপন কৰি থকা অৱস্থাত হাজো আৰক্ষী অভিযান চলাই আটক কৰে টাঙোনমাৰীৰ কাজম আলী আৰু তাপাবাৰীৰ জাব্বাৰ আলীক। 2023 বৰ্ষৰ 1 এপ্ৰিলত ধেমাজিৰ এগৰাকী মহিলাক দলবদ্ধ ধৰ্ষণ কৰিছিল 9 ধৰ্ষণকাৰীয়ে আৰু এই ঘটনাৰ মূল মাষ্টাৰ মাইণ্ড আছিল হাজোৰ তাপাবাৰীৰ আলতাফ নামৰ কেব চালক। আলতাফে মহিলাগৰাকীক কোম্পানীত চাকৰি দিয়াৰ চলেৰে গুৱাহাটীলৈ মাতি পঠিয়াইছিল আৰু তাৰ পিছতে সংঘটিত কৰিছিল এই জঘন্য কাণ্ড। ধৰ্ষণকাৰী আলতাফ আৰু আন 8 সহযোগীয়ে মহিলাগৰাকীক উপৰ্যুপৰি ধৰ্ষণ কৰি অচেতন অৱস্থাত জংঘলৰ মাজত পেলাই থৈ পলায়ন কৰিছিল আৰু পৰৱৰ্তী পৰ্যায়ত ৰামদিয়া আৰক্ষীয়ে ঘটনাত জড়িত মূল অভিযুক্ত আলতাফসহ আন 4 ধৰ্ষণকাৰী গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, যদিও এই ধৰ্ষণকাণ্ডত 4 অভিযুক্ত পলাতক হৈ আছিল। ৰঙাপাৰাৰ প্ৰতিষ্ঠিত ব্যৱসায় নিৰুদ্দেশ হৈ আছে। ৰঙাপাৰা ত্ৰিমূৰ্তি ভাণ্ডাৰৰ স্বত্বাধিকাৰী শৰ্মল পাৰিক 25 আগষ্টৰ পৰা নিৰুদ্দেশ হৈ আছে। বৰ্তমান পৰিয়ালবৰ্গই ৰঙাপাৰা আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে। ঠেলামৰাত থকা নিজৰ ভাতৃৰ ঘৰলৈ যাম বুলি ঘৰৰ পৰা ওলাই গৈছিল ব্যৱসায়ীগৰাকী। মহানগৰীৰ ৰুক্মিণী গাঁৱৰ পথৰ দাঁতিত গছ কাটি তহিলক। ৰুক্মিণী গাঁও উড়ণ সেতু নিৰ্মাণৰ বাবে কাটিছে গছসমূহ। উড়ণ সেতু নিৰ্মাণৰ যো জা চলাই লোক নিৰ্মাণ বিভাগে 6 মাইলৰ পৰা ছুপাৰ মাৰ্কেটৰ সমীপলৈ হ'ব উড়ণ সেতুখন। দেওবাৰে নিশাৰ ভিতৰতে কাটি পেলালে 7-8 জোপা গছ। উজনি অসমৰ পৰা মিয়া খেতিয়াৰ দাবীত বিভিন্ন দল সংগঠনৰ ভাবুকি প্ৰদানৰ পিছতে এতিয়া জাঙোৰ খাই উঠিছে সদৌ বিটিচি সংখ্যালঘু ছাত্ৰ সন্থা। সমগ্ৰ ঘটনা সন্দৰ্ভত তামোলপুৰ আঞ্চলিক ABMCOৰ সপ্তম দ্বিবাৰ্ষিক অধিৱেশনৰ পৰা ABMCOৰ সভাপতি টাইছন হুছেইনে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ বাবে সাজু অসম গণ পৰিষদ। অগপৰ কাৰ্যকৰী সভাপতি তথা মন্ত্ৰী কেশৱ মহন্তই নিজ বিধানসভা সমষ্টিৰ তেলিয়ামৰীয়া বুথৰ পৰাই আৰম্ভ কৰিছে পঞ্চায়ত নিৰ্বাচনৰ বুথ সন্মিলন। বিহালীত বলিছে উপ নিৰ্বাচনৰ বঁটা। কংগ্ৰেছৰ সমান্তৰালকে বিৰোধী ঐক্যমঞ্চৰ অংশীদাৰ CPIM আৰু প্ৰদৰ্শন কৰিছে তৎপৰতা। উপ নিৰ্বাচনত সমষ্টিটোৰ পৰা প্ৰাৰ্থিত্ব পক্ষ ঘোষণা কৰাৰ বিভিন্ন ঠাইত অনুষ্ঠিত কৰিছে তেওঁ নিৰ্বাচনী সভা সমিতি। অসমৰ সৈতে যোগাযোগ বিচ্ছিন্ন মিজোৰামৰ হাইলাকান্দিৰ কিল্লাৰবাগ গাঁৱত ধলেশ্বৰী নৈৰ গৰাখহনীয়াৰ ফলত মিজোৰামৰ সৈতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বহি বিশ্বৰ। ধলেশ্বৰী নৈৰ খহনীয়াই ৰেলপথ উটুৱাই নিয়াৰ ফলতে সৃষ্টি হৈছে ভয়ংকৰ পৰিস্থিতি। উত্তৰ পূব সীমান্তৰ ৰেলৱে বন্ধ কৰি দিছে মিজোৰামৰ ভৈৰৱীলৈকে চলাচল কৰা সকলো ৰেল। বৰ্তমান হাইলাকান্দিৰ জামিৰালৈকেহে চলাচল কৰি আছে ৰেল। খহনীয়াৰ বাবে এতিয়া সমস্যাৰ সৃষ্টি হৈছে ৰেলপথ মেৰামতি কৰাত। স্মাৰ্ট মিটাৰ বৰ্ধিত বিদ্যুৎ মাচুল আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। সৰুপথাৰ APTCL কাৰ্যালয়ৰ সন্মুখত ধনশিৰি মহকুমা ছাত্ৰ সন্থাৰ মানৱ শৃংখল কাৰ্যসূচী। স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ লগতে নিয়মীয়া বিদ্যুৎ যোগান সুনিশ্চিত কৰাৰ দাবী প্ৰতিবাদকাৰী। দবকা সামূহিক চিকিৎসালয়ত সংঘটিত কোটিটকীয়া আয়ুষ্মান কেলেংকাৰীক লৈ বিধায়ক চিৰাজুদ্দিন আজমলৰ দুখ প্ৰকাশ। দুৰ্নীতিত জড়িত সকলোকে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনায় বিধায়কগৰাকীয়ে। আয়ুষ্মান আঁচনিৰ নামত অহা ধন আত্মসাত কৰি পলাতক হৈ আছে একাউণ্টেণ্ট মহম্মদ ইমাদ চান্দ। আয়ুষ্মান দুৰ্নীতিত সাঙুৰ খোৱা ভাৰপ্ৰাপ্ত চিকিৎসা বিষয়া আবু শ্বৰীফ আকান্দৰো দীৰ্ঘদিন ধৰি পলাতক হৈ আছিল। শেহতীয়াকৈ চিকিৎসক আবু শ্বৰীফে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা ছেপ্টেম্বৰলৈকে অন্তৱৰ্তীকালীন জামিন লৈ পুনৰ কৰ্তব্যত কৰিছে যোগদান। ইফালে একাউণ্টেণ্ট মহম্মদ ইমদাদ চান্দ
এতিয়া মডেল হস্পিটাললৈ শাস্তিমূলক বদলি কৰাৰ পিছতো 9 আগষ্টৰ পৰা নীলবাগান আদৰ্শ চিকিৎসালয়ত অনুপস্থিত হৈ আছে উচ্চতকীয় আয়ুষ্মান কেলেংকাৰীৰ বিৰুদ্ধে দবকা আৰক্ষী থানাত ৰুজু হোৱা গোচৰত কেইবাজনো সদস্য জড়িত থকাৰ সন্দেহ কৰা হৈছে ইতিমধ্যে দবকা আৰক্ষীয়ে এই কেলেংকাৰী জড়িত এজন যুৱকক ৰঙা ঘৰলৈ প্ৰেৰণ কৰিছে জাগিৰোডৰ আমছৈত খ্ৰীষ্টিয়ান ধৰ্ম ত্যাগ কৰি 20 আৰু অধিক পৰিয়ালে পুনৰ স্বধৰ্ম গ্ৰহণ কৰিছে সদৌ হিন্দু ধৰ্ম সংস্কৃতি সুৰক্ষা সমিতিৰ উদ্যোগত অনুষ্ঠিত এক অনুষ্ঠানত মাংগলিক পূজা অৰ্চনা কৰি আৰু ধৰ্মীয় ৰীতি নীতিৰে স্বধৰ্ম গ্ৰহণ কৰে ধৰ্মান্তৰিত হোৱা পৰিয়াল সদস্যসমূহ আজুৰ ৰতনপুৰ অঞ্চলত অবৈধ চোলাই মদৰ বিৰুদ্ধে মাজৰপুৰীৰ মহিলা সমাজে চলালে অভিযান মহিলাসকলক চলোৱা এই অভিযান দুটাকো অবৈধ চোলাই মদ ব্যৱসায়ী ঘাটে লুটিয়ে ধৰি আৰক্ষীৰ হাতত গটাই দিয়ে পিছত ক্ষুব্ধ মহিলা সমাজে ৰাজপথলৈ ওলাই আহি অবৈধ ব্যৱসায়ৰ বিৰুদ্ধে সাব্যস্ত কৰে প্ৰতিবাদ বঙাইগাঁও জিলাৰ কুমাৰকাটাত শোকাবহ ঘটনা দলনি বিলত মাছ মাৰিবলৈ গৈ পিতা পুত্ৰ হলিৰ সমাধি হৈছে পিতৃ পুৰণ আৰু পুত্ৰ অংকুৰ দাস কৰুণ মৃত্যু হৈছে দেওবাৰে নিশা মাছ মাৰিবলৈ গৈছিল দুয়োজন আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছে দুয়োৰে মৃতদেহ বৰপেটা দোলাশাল পথৰ বাৰাদিষ্ট পুলিচ ৰিজাৰ্ভৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা চেঙা ৰাজচক্ৰ বিষয়াৰ বাহনৰ সৈতে এখন যাত্ৰীবাহী মেজিক বাহনৰ মুখামুখি সংঘৰ্ষ হয় দুৰ্ঘটনাত কেইবাগৰাকী যাত্ৰী আঘাতপ্ৰাপ্ত হৈছে আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বৰপেটা ৰোডৰ কাটাজাৰ বাবৰ পথাৰ গাঁৱৰ জৰাজীৰ্ণ পথে এতিয়া জলাকলা খুৱাইছে ৰাইজৰ বৰপেটা ৰোড কাটাজাৰ আনন্দ বজাৰ শালবাৰীকে ধৰি এতিয়া পুখুৰী সদৃশ সৃষ্টি হৈছে গাঁতৰ পথটোৰ মেৰামতিৰ দাবীত এতিয়া কোনো ধৰণৰ কৰ্তৃপক্ষ বিভাগীয় কৰ্তৃপক্ষ কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ কৰিছে স্থানীয় লোকে আই আই টি গুৱাহাটীত স্বৰ্গম সংগীত বিদ্যালয় প্ৰতিযোগিতাত প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে আৰু এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি ভূপেন হাজৰিকা প্ৰেক্ষাগৃহত বঁটা বিতৰণী সভা অনুষ্ঠিত হৈছে উক্ত অনুষ্ঠানত সংগীত সাধনা বঁটা প্ৰদান কৰা হয় বিশিষ্ট সংগীত পৰিচালক ডক্টৰ ৰমেন চৌধুৰীক মৰিয়নীৰ লাহিং এৰা গাঁৱৰ পথৰ দুৰৱস্থা জৰাজীৰ্ণ পথটোৰ মেৰামতিৰ বাবে বিধায়ক ৰূপজ্যোতি কৰ্মী কেইবাবাৰো আবেদন নিবেদন কৰাৰ পিছতো আজিলৈকে নহ'ল মেৰামতি যাৰ বাবে এতিয়া ৰাইজে গাঁঠিৰ ধন ভাঙি নিজে মেৰামতিৰ বাবে আগবাঢ়ি আহিছে মাজুলীত দেওবাৰে নিশা অহা ধুমুহাই বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতিসাধন কৰিছে মাজুলীত পটীয়া গাঁও চুমৈমাৰী কানিয়াজান আদি অঞ্চলত ধুমুহাই ক্ষতিসাধন কৰিছে বিধ্বংসী ধুমুহাত কেইবাটাও বাসগৃহ তথা বিদ্যালয় কম বেছি পৰিমাণে ক্ষতিসাধন হৈছে ধুবুৰী শ্ৰী গুৰু টেগ বাহাদুৰ চাহাবজীৰ গুৰুদ্বাৰত চৰ্দাৰ ভগেল সিঙক অস্থায়ী সভাপতি পদৰ দায়িত্ব অৰ্পণ কৰা হৈছে লগতে চৰ্দাৰ ৰাজ গুৰমিত সিঙক সাধাৰণ সম্পাদক হিচাপে 160 জনীয়া শিখ প্ৰতিনিধি বোৰ্ড ইষ্টাৰ্ণ জ'নৰ কমিটিখনক বৈধভাৱে ইয়াৰ কাৰ্যকৰী কমিটিয়ে স্বীকৃতি প্ৰদান কৰিছে তুলিকা নৃত্যাঞ্জলিৰ কলা কেন্দ্ৰৰ দ্বিবাৰ্ষিক বৰ্ষপতি অনুষ্ঠান দেওবাৰে কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহত বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানত পদ্মশ্ৰী নৃত্যাচাৰ্য যতীন গোস্বামীয়ে সাংস্কৃতিক সন্ধিয়াৰ শুভ উদ্বোধন কৰে খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি বাক্সা জিলা গৃহৰক্ষী স্বেচ্ছাসেৱক কল্যাণ কমিটিৰ সংবাদমেল চব কাম আৰু সম কাম আৰু সম অধিকাৰৰ দাবীত ঊৰ্ধতন কৰ্তৃপক্ষৰ বিৰুদ্ধে গৰ্জি উঠিল বাক্সা জিলা গৃহৰক্ষী স্বেচ্ছাসেৱক কল্যাণ সমিতি দাবী পূৰণ নহ'লে ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰো হুংকাৰ দিয়ে গৃহৰক্ষী কল্যাণ কমিটিয়ে শেহতীয়াকৈ গৃহ বিভাগে অনলাইনৰ জৰিয়তে গৃহৰক্ষী জোৱানৰ নিযুক্তি ব্যৱস্থা কৰাৰ পিছতে 60% গৃহৰক্ষী জোৱানে নিযুক্তি লাভৰ পৰা বঞ্চিত হৈছে আনহাতে 40% বছৰ বছৰ ধৰি নিযুক্তি লাভ কৰি আহিছে যাৰ বাবে প্ৰশিক্ষণপ্ৰাপ্ত নিযুক্তি বঞ্চিত গৃহৰক্ষী জোৱানসকল আৰ্থিক অনাটনৰ সন্মুখীন হৈছে ধেমাজি নগৰৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ শিক্ষক তথা ভাস্কৰ্য শিল্পী প্ৰবীৰ গগৈৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে বিভিন্ন প্ৰতিমূৰ্তি জিলাখনৰ বিভিন্ন মঠ মন্দিৰ শিক্ষানুষ্ঠানত শিক্ষক প্ৰবীৰ গগৈ অৰ্ডাৰ অনুযায়ী প্ৰেৰণ কৰে প্ৰতিমূৰ্তিসমূহ জামুগুৰিহাটৰ ধলাই বিলৰ চামধৰা গাঁৱৰ স্বৰ্গীয় কমলা দুংগানা সমন্বয় ক্ষেত্ৰত 81তম দিৱস উদযাপন কৰা হৈছে গোৰ্খা সন্মিলন শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত মধ্য চামগুৰি শাখাৰ সহযোগত শ্বহীদ দুৰ্গা মল্লৰ স্মৃতিত এই দিৱস উদযাপন কৰা হৈছে দেশমাতৃৰ সেৱা আগবঢ়াৰ বাবে কঠোৰ অনুশীলনত এজাক তৰুণ তৰুণী নিতৌপুৱা 4 বজাৰ পৰা আবেলি 6 বজালৈ কলাইগাঁও ৰণথলীৰ ষ্টেডিয়ামত বিভিন্ন শাৰীৰিক অনুশীলন চলাইছে বৃহত্তৰ কলাইগাঁও অঞ্চলৰ 2 শতাধিক যুৱক যুৱতীয়ে
গাঁও পঞ্চায়েত গোৱালপাৰা গাঁও পঞ্চায়েত জলেশ্বৰ উন্নয়ন খণ্ডৰ অধীনত দুৰ্নীতিৰ অভিযোগ প্ৰাক্তন সভাপতি নাছিৰুদ্দিন আৰু সচিব মিৰাজুল ৰহমানৰ বিৰুদ্ধে অভিযোগ কৰিছে স্থানীয় লোকে কেইবাটাও আঁচনিৰ নামত আবণ্টিত ধন আত্মসাত কৰাৰ অভিযোগ কুৰ্চাপাখুৰী আয়ুষ্মান আৰোগ্য মন্দিৰ মেৰামতিৰ নামত আবণ্টিত ধন আত্মসাত কৰাৰ অভিযোগ হৈছে লগতে ডক্টৰ ভূপেন হাজৰিকাৰ মুকলি মঞ্চ মেৰামতিৰ নামত আৰু কান্তাপুৰ গাঁৱৰ মছজিদ মেৰামতিৰ নামত নিম্নমানৰ কাম কৰি অধিকাংশ ধন আত্মসাত কৰাৰ অভিযোগ উত্থাপিত হৈছে শীঘ্ৰে মুক্তি পাব নতুন অসমীয়া ছবি চিকাৰ বিগ ফিল্মছ মিডিয়াৰ বেনাৰত নিৰ্মাণ কৰা হৈছে ছবিখন সোমবাৰে জ্যোতি চিত্ৰবনত চিকাৰ ছবিখনৰ ট্ৰেইলাৰ আৰু গান মুক্তি দিয়া হয় 20 ছেপ্টেম্বৰত অসমৰ লগতে উত্তৰ পূবৰ বিভিন্ন ছবিগৃহত মুক্তি লাভ কৰে ছবিখনে ডেৰগাঁৱৰ বাটিপৰীয়াত শনিবাৰে নিশা পিঞ্জৰাবদ্ধ হয় এটা নাহৰ ফুটুকী বিগত দুদিন ধৰি সন্ত্ৰাস চলাই আহিছিল নাহৰ ফুটুকীটোৱে ডেৰগাঁও বন বিভাগে স্থাপন কৰিছিল পিঞ্জৰাটো অৱশ্যে নাহৰ ফুটুকীটোৰ মুখত আঘাতৰ চিন স্পষ্ট কলিয়াবৰত বন্যহস্তীয় সন্ত্ৰাস দেওবাৰে নিশা কলিয়াবৰৰ ঝাওকটা প্ৰাথমিক বিদ্যালয়ত বন্যহস্তীয়ে চলাই উপদ্ৰৱ বিদ্যালয়ৰ গৃহ পকী দেৱাল ভাঙি বন্যহস্তীয়ে খালে মধ্যাহ্ন ভোজনৰ চাউল কাজিৰঙাৰ বৰবিল গাঁৱৰ কৃষিপথাৰত এটা হাতী পোৱালি উদ্ধাৰ কৰা হৈছে দেওবাৰে নিশা খেতিপথাৰলৈ অহা হাতীৰ জাকৰ পৰা বিচ্ছিন্ন হৈ অকলশৰীয়া হৈ পৰা হাতী পোৱালিটোক অসুস্থ অৱস্থাত স্থানীয় ৰাইজে উদ্ধাৰ কৰে পাছত ঘটনাস্থলীত বন বিভাগ আৰু পশু চিকিৎসক উপস্থিত হৈ পৰ্যবেক্ষণ কৰে নুমলীগড়ত প্ৰকাণ্ড অজগৰ উদ্ধাৰ সৰ্প মানৱ খ্যাত প্ৰসন্ন দ্বীপৰ দলে এডাল প্ৰকাণ্ড অজগৰডাল উদ্ধাৰ কৰে বন বিভাগক কটাই দিয়ে কলিয়াবৰত লাজুকী বান্দৰ উদ্ধাৰ কৰা হৈছে দেওবাৰে নিশা জখলা বন্ধাৰ ৰাজপথত উদ্ধাৰ হৈছে লাজুকী বান্দৰটো এজন ই ৰিক্সা চালকে উদ্ধাৰ কৰে লাজুকী বান্দৰটো নিশাই জখলা বন্ধা বন বিভাগক চমজাই দিয়ে বাক্সাৰ বৰিমখাত বাক্সা জিলাৰ ছুপাৰভিজন লীগ ফুটবল 2024 আৰম্ভ হৈছে 12 ছেপ্টেম্বৰলৈ বৰিমখা আৰু মুছলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত হ'বলগীয়া এই প্ৰতিযোগিতাত জিলাখনৰ 8টা ফুটবল দলে অংশগ্ৰহণ কৰিছে ভাৰতীয় ফুটবল ফেডাৰেশ্যনৰ নিৰ্দেশত বাক্সা জিলা স্পৰ্টছ এছ'চিয়েশ্যনৰ উদ্যোগত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে প্ৰতিযোগিতাত প্ৰথমখন খেল জিলাখনৰ বৰিমখা জোহলাও খেলপথাৰত হৈছে ফুটবল খেলখনত ডুমুনি স্পৰ্টছ ক্লাবে জলাগাঁও স্পৰ্টছ ক্লাবক 3-2 গ'লৰ ব্যৱধানত হৰুৱায় মৰিয়নীৰ চতুৰ্থ সংখ্যক যোৰহাট জিলা কাৰাটে চেম্পিয়নশ্বিপ প্ৰতিযোগিতা মৰিয়নী মাৰ্চিয়েল আৰ্ট এছ'চিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতাখন ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতাত জিলাখনৰ 4 শতাধিক কাৰাটে খেলুৱৈ কৰিছে অংশগ্ৰহণ জাগিৰতত অনুষ্ঠিত হৈছে এখন জিলাভিত্তিক যোগাসন প্ৰতিযোগিতা জাগি ভকতগড় সমূহীয়া ভৱনত আয়োজিত হৈছে প্ৰতিযোগিতাত 6টা শাখাত 7টা প্ৰতিযোগীয়ে কৰিছে অংশগ্ৰহণ হাজোৰ কোঁৱৰপুৰৰ বৰলীয়া নৈত অনুষ্ঠিত হয় পৰম্পৰাগত হুলুং নাও খেল প্ৰতিযোগিতা হাজো মহকুমা ক্ৰীড়া উন্নয়ন পৰিষদৰ উদ্যোগত কোঁৱৰপুৰ স্পৰ্টছ ক্লাবে প্ৰতি বছৰে এইবাৰো অনুষ্ঠিত কৰিছে এই প্ৰতিযোগিতা নাও খেল প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ লাভ কৰিছে মা ৰূপহী নামৰ নাওখনে সোমবাৰে শ্ৰীকৃষ্ণ জন্মাষ্টমী উপলক্ষে ৰাজ্যজুৰি সত্ৰ নামঘৰত আয়োজন কৰা হৈছে নাম প্ৰসংগৰ পুৱাৰে পৰা নামঘৰত আধ্যাত্মিক পৰিৱেশৰ সৃষ্টি হৈছে শ্ৰীকৃষ্ণৰ মন্দিৰত পুৱাৰে পৰা ভিৰ কৰিছে ভক্তসকলে দুদিনীয়া কাৰ্যসূচীৰে বেংগালুৰু নামঘৰত উলহ মালহেৰে পালন কৰা হৈছে শ্ৰীকৃষ্ণ জন্মাষ্টমী প্ৰতিবৰ্ষৰ দৰে এইবাৰো শ্ৰীমন্ত শংকৰদেৱ সাংস্কৃতিক সমাজ বেংগালুৰু নামঘৰত উলহ মালহেৰে উদযাপন কৰা হৈছে জন্মাষ্টমী উত্তৰ গুৱাহাটীৰ ৰৌল গোবিন্দ মন্দিৰত উলহ মালহেৰে জন্মাষ্টমী উদযাপন কৰা হৈছে সোমবাৰৰ পৰা 3 দিনীয়াকৈ উদযাপিত হৈছে দৌল গোবিন্দ মন্দিৰৰ জন্মাষ্টমী মহোৎসৱ পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভক্তৰ সমাগম ঘটিছে দৌল গোবিন্দ মন্দিৰত শ্ৰীকৃষ্ণ জন্মাষ্টমী উপলক্ষে মহানগৰীৰ উলুবাৰীস্থিত ইস্কন মন্দিৰতো উখল মাখল পৰিৱেশ সোমবাৰে পুৱাৰে পৰা ইস্কন মন্দিৰত সহস্ৰাধিক ভক্তৰ ভিৰ কৃষ্ণ বন্দনাত মুখৰিত হৈ পৰিছে সমগ্ৰ ইস্কন মন্দিৰৰ চৌহদ ৰাজ্যৰ অন্যতম মন্দিৰ ইস্কন খ্যাত হৰে কৃষ্ণ মন্দিৰটো জন্মাষ্টমী উদযাপন কৰা হৈছে উত্তৰ গুৱাহাটী শিলাগ্ৰন্থ হৰে কৃষ্ণ মন্দিৰত শ্ৰীকৃষ্ণৰ জন্মাষ্টমী মহোৎসৱ সোমবাৰৰ পৰা 3 দিনীয়াকৈ উদযাপিত হৈছে দেশৰ বিভিন্ন প্ৰান্তৰ লগতে দৰং জিলাৰ দেওমৰ্ণৈ শ্ৰী শ্ৰী শিয়ালা বৈষ্ণৱ দেওমৰ্ণৈ সত্ৰতো শ্ৰীকৃষ্ণ জন্মাষ্টমী উৎসৱ পালন কৰা হৈছে দেওমৰ্ণৈ নিকটৱৰ্তী কেইবাখনো গাঁও ৰাজ্যৰ উদ্যোগত পৰম্পৰা অনুসৰি প্ৰতি বছৰে পালন কৰি আহিছে শ্ৰীকৃষ্ণ জন্মাষ্টমী পবিত্ৰ ভাদ মাহৰ সময় শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত ভক্তপ্ৰাণ ৰাইজক বিনামূলীয়াকৈ বিতৰণ কৰা হৈছে ফলৰ ৰস আৰু বিশুদ্ধ খোৱা পানী বীৰ লাচিত সেনা আৰু অনুসূচিত জাতি ছাত্ৰ সন্থাই ভক্তসকলৰ মাজত বিতৰণ কৰে ফলৰ ৰস আৰু বিশুদ্ধ খোৱা পানী শ্ৰীকৃষ্ণ জন্মস্থান মথুৰাৰ শ্ৰীকৃষ্ণ মন্দিৰত সোমবাৰে পুৱাই আৰতি কৰা হয় শ্ৰীকৃষ্ণ জন্ম উৎসৱ উপলক্ষে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে আৰু মন্দিৰটোৰ প্ৰতিমূৰ্তি দৰ্শনৰ বাবে মন্দিৰৰ চৌহদত হাজাৰ হাজাৰ ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে
শ্রীকৃষ্ণ জন্মাষ্টমী উপলক্ষে মথুরাতে দেখিলে পোৱা গৈছে উখল মাখল পরিবেশ ভজন কীর্তনে মুখরিত হয়ে পড়ছে মথুরার ভক্তসকলে নাচি বাকি শ্রীকৃষ্ণ বন্দনাত আত্মবিভোর হয়ে পড়ছে ওড়িশার পুরীর সাগর তীরত উজ্জ্বলিছে শ্রীকৃষ্ণ মুখায়ব সোমবারে শ্রীকৃষ্ণ জন্মোৎসব উপলক্ষে বলুকা শিল্প চতুর্থ পাটনায়কে সাগর তীর বলুকাত অঙ্কন করেছে শ্রীকৃষ্ণর মুখায়ব রাজধানী দিল্লির হিতেন রাণা ঘটনা সোমবারে পুয়া এখন দ্রুতবেগী ট্রাকে ফুটপাথত শুই থাকা তিনজন লোকক মহতিয়াই লৈ যায় এই ভয়াবহ দুর্ঘটনা ঘটনাস্থলী মৃত্যু হয় তিনজন লোকর ঘটনাস্থলীর পর বাহন এরি পলাইছে চালক শাস্ত্রী পার্ক এলাকার ফুটপাথত সংঘটিত হয়েছে এই ঘটনাটি চক্রপাত অঞ্চল বুড় গেছে বানত নিরানব্বই এক হওয়া বরষুণের ফলত বহুকটা অঞ্চল এটা বানত বুড় যাত স্থবির হয়ে পড়ছে স্বাভাবিক জনজীবন রাজপথত পানির মাজতে আবদ্ধ হয়ে পড়ছে বহুকেক বাহন ভারতের প্রথমজন অসামরিক মহাকাশ পর্যটক গোপীচন্দ থুটাকুড়া গোস্ম আঁতরণি জানা হয় সোমবারে দিল্লী বিমানবন্দরত মহাকাশ পর্যটকগী গোস্ম আঁতরণি জানা হয় আমাজনের প্রতিস্থাপক জেফ বেজোসার মহাকাশ কোম্পানির ব্লু অরিজিনর নিউ স্কেফর্ড 25 অভিযানত ক্রুর অংশ হিসাবে মহাকাশলে যাত্রা করেছিল বাংলাদেশের ঢাকার পুনর উত্তেজনা দেওবারে নিশা সচিবালয়ের সম্মুখত শিক্ষার্থী প্রতিবাদ ঢাকার সচিবালয়ের সম্মুখত শিক্ষার্থী আর আনসার সদস্যর মাজত সংঘাত আহত 40 জনের অধিক লোক ছাত্র আন্দোলনের দুজন নেতাক আটক করার খবর ওলার পিছতে পুনের শিক্ষার্থীর উপর প্রতিবাদ ইসরায়েলক আক্রমণ করা মিলিশিয়া বিদ্রোহী গোট হিজবুল্লার বিরুদ্ধে ভয়ঙ্কর আক্রমণ করেছে ইসরায়েলে শতাধিক বিমানের দক্ষিণ লেবাননত আক্রমণ চলালে ইসরায়েলে দেওবারে নিশা লেবাননত থাকা হিজবুল্লার 270টা ঘাটিত বিমান আক্রমণ করে ইসরায়েলের বায়ুসেনা বাহিনী ভূমধ্য সাগরের উপরেদি গৈ দুখন দেশ পার হয়ে ইসরায়েলে চলায় আক্রমণ হিজবুল্লার ধারাবাহিক রকেট আক্রমণের পিছতে ইসরায়েলে বিমানে আক্রমণ চলায় লেবাননত ইতিমধ্যে ইসরায়েলের বিরুদ্ধে যুদ্ধ ঘোষণা করেছিল লেবানন স্থিত মিলিশিয়া সন্ত্রাসবাদী সংগঠন হিজবুল্লায় শ ড্রোন আর রবট আক্রমণ রকেট আক্রমণের ইসরায়েলের ব্যক্তিব্যস্ত করে তুলিছে হিজবুল্লাক নিপাত করার ভাবুকি দিছে ইসরায়েলে ক্রমাৎ বেয়ার ফাললে ঢাল খাইছে মধ্যপ্রাচ্য পরিস্থিতি গাজার যুদ্ধর পাছত এবার ইসরায়েলের লক্ষ্য মিলিশিয়া গোট হিজবুল্লার উপর ইরানকে ধরে মধ্যপ্রাচ্যত কেবাখনো দেশে ইসরায়েলক উচিত শিক্ষা দিয়া হব বলে হুঙ্কার দিছিল ফলত মধ্যপ্রাচ্যর আর এখন নতুন যুদ্ধর আশঙ্কা করা হয়েছিল ইসরায়েলের বিধ্বংসী আক্রমণের ফলত দক্ষিণ লেবাননত তিনজন মিলিশিয়া সন্ত্রাসবাদী মৃত্যু হওয়ার কেবাজনো অসামরিক লোক আহত হয়েছে আনহাতে ইসরায়েল নৌসেনার এখন এজন বিষয়া নিহত হয়েছে হিজবুল্লার আক্রমণত সম্ভাব্য যুদ্ধ প্রতি লক্ষ্য রাখি আমেরিকায় ইসরায়েলের সমর্থনত ভূমধ্য সাগরলে দুখন যুদ্ধ জাহাজ প্রেরণ করেছে যুদ্ধ হলে ইসরায়েলের পক্ষ থাকার নিশ্চিতি প্রদান করেছে আমেরিকায় রাশিয়ার মস্কোত অবস্থিত সারাভর আটাইতক ওখ অট্টালিকা ভলগা স্কাইট ইউক্রেনে করেছে আক্রমণ 38 মহলীয় সুউচ্চ অট্টালিকাতে ড্রোনে আক্রমণ করেছে ইসরায়েলে পাকিস্তানের বেলুচিস্তানত গুলিচালনার ঘটনা সংঘটিত হয়েছে বাসরপর নমাই 23 জন লোক গুলিয়ায় হত্যা করেছে সন্ত্রাসবাদী সোমবারে বেলুচিস্তানত মোসাখেল জেলাত সন্ত্রাসবাদীয়ে সংঘটিত করেছে এই ঘটনা সন্ত্রাসবাদীর এই গুলিচালনার ঘটনাত আহত হয়েছে 5 জনক লোক 9 আগস্টর নিশা কর্তব্যত থাকা প্রাক্তন অধ্যক্ষ সন্দীপ ঘোষ আর 4 জন চিকিৎসক আর এজন অসামরিক স্বেচ্ছাসেবকর পলিগ্রাফ টেস্ট সম্পন্ন হয়েছে দিল্লী কেন্দ্রীয় ফরেন্সিক বিজ্ঞান পরীক্ষাগারের পলিগ্রাফ বিশেষজ্ঞর এটা দলে সম্পন্ন করেছে পলিগ্রাফ টেস্ট মহারাষ্ট্র জলগাঁও লাখপতি বাইদ্যর সম্মিলনত অংশ ললে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে দেওবারে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে লাখপতি বাইদ্যর আসনির অধীনত মহিলাসকলক এখন প্রমাণপত্র প্রদান করে রাজস্থানের আজমেরত কৃত্রিম বান নিরানব্বৈ হওয়া বরষুণের ফলত আজমের শহর বুড় গেছে এটা কৃত্রিম বানত গুজরাটের ভালসাদতো বানর সংহায় রূপ নিরানব্বৈ হওয়া বরষুণের ফলত এতিয়া সমগ্র অঞ্চলট বুড় গেছে পানি অতি শীঘ্রে মহাকাশের পৃথিবীলে উভতি আহিব ভারতের কন্যা 2025 বর্ষর আরম্ভণিতে স্পেস এক্স বাহনত পৃথিবীলে উভতি আহিব সুনিতা উইলিয়ামস পাকিস্তানের বেলুচিস্তান পিছনের জেলাত ভয়ঙ্কর বোমা বিস্ফোরণ শনিবারে সংঘটিত হওয়া বোমা বিস্ফোরণ দুটা শিশু নিহত হওয়ার 16 জন লোক আহত হয়েছে সোশ্যাল মিডিয়া প্লেটফর্মর টেলিগ্রামের জনক পুল দুর্ভক ফ্রান্সর বর্গেট বিমানবন্দরত আটক করেছে বিমানযোগে আহি থকা অবস্থাতে ফ্রান্সর আবকারী বিভাগে পুল দুর্ভক আটক করেছে 28 আগস্টের ফ্রান্সের পেরিসত অনুষ্ঠিত হব 17 সংখ্যক গ্রীষ্মকালীন পেরা অলিম্পিক 8 সেপ্টেম্বর অনুষ্ঠিত হবলগিয়া পেরা অলিম্পিকত 22 দেশে অংশগ্রহণ করব
আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।